আমি নমো নমো সাও নমো নমো ইয়ে হাত জোড়িছে নমো নমো করিম দে এটিকলো আজি আমি আর রং লগাম হ্যাপি হোলি কই দিম দে এই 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 বলা বলা পূজা কই বলে রেডি করু বলা দে এটিকলো বলা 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 আজি সবকে মানে বহুত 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 হ্যাপি হোলি আৰু কি কওঁ ইমানেই ফূৰ্তি লাগিছে ইমানেই ভাল লাগিছে নহয় আৰু টিকলুৰ এইবাৰ ফাৰ্ষ্ট হোলি দেখিছেনে টিকলুৰ অৱস্থা চাক না কি ক'ম আৰু এতিয়া পিচকাৰীটো অকণমানিকে লৈ কিনে এয়া পানী পানী খেলি আছে পোৱালি নিজেই নিজেই লগাই আছে পানী নিজেই নিজেই লগাই আছে ইমান ভাল লাগিছে নহয় সঁচাকৈ দেই এইফালে টিকলি বৰ মস্তি কৰি আছে আৰু চাবনে এইফালে হাজবেণ্ডৰ অৱস্থা কি হৈ আছে এইফালে এইফালে হাজবেণ্ডৰ অৱস্থা হেপি হোলি বহুত মজা লাগিছে সঁচাকৈ চ' গাইছ আমি মানে কি হ'লে ৰাতিপুৱা শুই উঠি আৰু চিধা ব্লগটো আৰম্ভ নকৰিলোঁ আৰু চিধা শুই উঠি কিনে পূজা কৰিব আছিলে আৰু সেই অলপ মানে পিঠা চিঠা বনাই কিনে আৰু আমি পূজা চূজা কৰিলোঁ আজি পোৱালিও খোজকাঢ়িছে যে সেইটো কাৰণে ভাল লাগিছে মনটো বহুত ভাল লাগিছে আৰু আমি পূজা চূজা কৰি কিনে আৰু মাও গৈছিলে ঘৰলৈ আমাৰ ঘৰলৈ আৰু মাও আহিলে লগতে আৰু আমি মানে কি ক'ম এতিয়া মাহঁতৰ ঘৰত আহিলোঁ আৰু ইয়াতে এতিয়া ফাগুৱা মানিম বুলি ভাবিছোঁ কেলেকি তাতেতো কি অকল মই হাজবেণ্ড আৰু বেবী মানে ফাগুৱা ফাগুৱা ফিলেই নহ'ব সেইটো কাৰণে আমি ভাবিলোঁ আমি মাইজান যাওঁ মানে মা ঘৰ মাইজান তো সেইটো কাৰণে আমি মাইজানলৈ আহিছোঁ আৰু আজি মানে চবেই লগতে ফাগুৱা খেলিম লগত ফাগুৱা খেলিলে বেছি মস্তি লাগে হয় নাই সেইটো কাৰণে চবেই মানে লগ হৈ কিনে ফাগুৱা খেলি কি মজা লাগে সেইটো কাৰণে আজি মানে পুৰা ফুল এনজয় কৰিম বুলি ভাবিছোঁ চ' গাইজ আজি ব্লগটো চাই থাকিব আজি বহুত মস্তি লাগিব কিন্তু সঁচাকৈ চ' গাইজ ব্লগটো চাই থাকিব আৰু টিকলি পুৰা মস্তি কৰিছে ইমান দীঘল দীঘল পিচকাৰীটো লৈ লৈছে আৰে এইফালে আমাৰ টিকলুটো ই নিজে এই পানী বহুত ভাল পায় দেখিছ নাই পানী বহুত ভাল পায় পানী ইমান ভাল পায় ন ই পানীৰ পৰা আঁতৰি যাব নোখোজে আৰু পাৰে হ'ব
Good morning. Good morning. Good morning. Are you? Need to handle us. So guys, hokoluke good morning. Ami kali phagwa kheli enoka bhagorot hoi thakilu aru etia rati pua hoy gol aru husband or duty ase the morning duty. So amageta ghor jabo laga hoise aru etiklu morning or hunkale uthi gol ghor jabo la sabli gom pai gol thage na thik papa duty ase bole gom pai gol. So guys, etia ami goy aso aru ajir vlog to kenaka lagile. I'm going to go to the house.